Hey guys, good morning. Welcome back to my YouTube channel. Aru guys, aju weather tu pura dhuniya kori se pura dauriya kori se. Aju goi bhal lagi ba. Aru guys, kethi mano pura gaatu bhot bhaya sila. Hey gote ke apnon logor usorot video bhot dibo pura nasilo. Aru guys, iti ami aju Nogaon goi esu. Ki bata bikhe kamor kaone. Aru Nogaon side otte mane Mahamrityunjay mondir tu puri jai. Tate ami ahute humoya him. To apnon logor ko dekhwa hey mondir tu. To sake apnon logor bhote goi se hey mondir tu. আৰু নামটো সকে খুনিছে তথাপিতো মই আপোনালোকক আকবাৰ দেখম হে মন্দেটো আপোনালোকে ভিডিওটো চাই ভাল পাব হেখলগে চাই দিব তো আমি এতিয়া দেৰি নকৰিবলক ভিডিওটো ষ্টাৰ্ট কৰি দিও আমি আহি আহি হে জাস্ট নগাঁও পালোহি আৰু এতিয়া বৰ্তমান আছো নগাঁও যোৱা ৰাস্তাটোত আছো মানে খুমাই গলো নগাঁও যোৱা ৰাস্তাটোত আৰু গাইস আমি আজি গৈ আছো মৃত্যুঞ্জয় মন্দিৰ তো এতিয়া রাস্তাতে আছো আৰু আজি আকাশ আৰু মই আহিছো ইফালে আকাশ আছে অলপ খলা দেখি আছে তো গাইস মই বহুত দিন চুলি লম্বা আছিল কাটি দিলো এতিয়া পৰা ছুটি ছুটি চুলি হৈ আছে তো গাইস আমি এতিয়া নগাঁও টাউন যাম তো নগাঁও টাউনৰ এটা পার্সনেল কিবা এটা আকাশৰ কাম আছে তো সেই কামটো আমি কমপ্লিট কৰি আমি যাম ডাইৰেক্ট মৃত্যুঞ্জয় মন্দিৰ আজি অকণমান গাটো বেয়া লাগি আছে সেই গতিকে অকণমান মানে চিম্পল ব্লগ কৰিম আৰু আজি তো বেছি টাইম নাই আৰু 10 কিলোমিটাৰ মান আছে চাগে ন 10 কিলোমিটাৰ আছে মন্দিৰলৈ 10 কিলোমিটাৰ আছে তো আমি এতিয়া গৈ আছো আৰু আপোনালোকে চাই থাকক ভিডিঅটো আমি এতিয়া বৰ্তমান আছো মেইন নগাঁও টাউনত আছো ক্লক টাৱাৰৰ ওচৰত আৰু আমি ইয়াৰ পৰা যাম লেফট চাইডে তো গাইছ ইফালে আৰু লেফট চাইডে গ'লে আমি পাই যাম মৃত্যুঞ্জয় মন্দিৰ গাইছ পাই গলো আমি মৃত্যুঞ্জয় মন্দিৰলৈ যোৱা ৰাস্তাটো আৰু এয়া আমি সোমাই গলো ভিতৰলৈ পাই গলো গাইজ আমি মন্দিৰ আপোনালোকে চাগে ছাইডত শিৱলিংটো দেখাই পাই আছে আৰু গাইজ এইবোৰ হ'ল ছাইডত আপোনালোকে দোকানবোৰ দেখা পাই আছে এইবোৰ চব চাকি বন্তিৰ দোকান হয় তো গাইজ আমি এতিয়া পাৰ্কিং চাৰ্কিং কৰি ভিতৰলৈ গৈ আছোঁ আৰু এতিয়া আমি এতিয়া ইয়াতে জোতা চেণ্ডেলবোৰ খুলি কেনে যাওঁ আৰু তো গাইজ ফাইনেলি আমি জাষ্ট আহি পালোঁ পৃথিৱীৰ সকলোতকৈ ডাঙৰ শিৱলিং মহামৃত্যুঞ্জয় শিৱলিং তো ইফালে বেক চাইডে আপোনালোকে দেখাই পাইছে তো আজি আমি একচুৱেলি আমি পূজা কৰিব অহা নাই আজি আমি বিশেষ এটা কামত আহিছিলোঁ তো মহামৃত্যুঞ্জয় মন্দিৰটো ওচৰত পৰাৰ কাৰণে আমি ঘূৰিবৰ কাৰণে আহিলোঁ আকাশ আৰু মই ইফালে আকাশ আছে ব্ৰ কি কয় মন্দিৰটো কিমান হেৰি আছিলে কিমান ফুট আছিলে হাইট এইটো 126 ফুট আছিলে ইন টোটেল 126 ফুট আচ্ছা ইয়াৰ মানে ৱৰ্ল্ড লাৰ্জেষ্ট শিৱলিং তো গাইজ এই মন্দিৰটো হাইট হ'ল আপোনাৰ 126 ফুট হাইট ইয়াৰ আৰু হ'ল ৱৰ্ল্ডৰ চবতকৈ ডাঙৰ শিৱলিং হেল্ল' তো গাইজ অকণমান আহিছোঁ যেতিয়া অকণমান চাৰিওফাল ঘূৰোঁ আকাশ আৰু মই চ' গাইজ এতিয়া অলপ মন্দিৰটোৰ চাৰিওফালে আমি আকাশ আৰু মই ঘূৰি আছোঁ আৰু চাই আছোঁ প্ৰথমবাৰ নহয় একচুৱেলি মই দুবাৰ হয় এইবাৰ লগত অহা তো এইবাৰ আহোঁতে এইবাৰ মানে ভিডিঅ' এটা কৰিলোঁ আৰু আকাশ কি ক'বা মানে কেনেকুৱা লাগিছে আহি ভাল ভাল লাগিছে ভাল লাগিছে কামো আছিল আজি বহুত অলপ টায়াৰ্ডো হৈ আছে ভাল লাগিছে জেগাটো আহি কিনে এতিয়া আমি অলপ চাইডে চাইডে মন্দিৰটোৰ চাৰিওফালে ঘূৰোঁ তো ঘূৰি কেনে ইয়াৰ পৰা ওলাই দিম আৰু আমি বলা আকাশ গাইজ আপোনালোকে শিৱলিংটোৰ ওপৰত কিবা দেখা পাই আছেনে আচলতে সেইবোৰ মহ মাখিৰ বাহ হয় বহুত ডাঙৰকৈ কেমেৰাত সৰু দেখা পাই আছে আৰু তো হে গাইজ আমাৰ এতিয়া যোৱাৰ টাইম হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাই আছোঁ আপোনালোকক তো ইফালে আকাশ বাই বাই দি দিয়া বাই গাইজ তো গাইজ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ বাই বাই